আমি বীৰ এটা চাওঁ অহা দুইটা ভগ্নাংশ আগৰটোত আমি এটা পূৰ্ণ সংখ্যাৰ লগত ভগ্নাংশ পাইছিলোঁ এতিয়া দুইটা ভগ্নাংশ চল্লিছ ভাগৰ একাৱন্ন পূৰণ চৌত্ৰিছ ভাগৰ চৌষষ্ঠি আছে এইটো মই কৰি দেখাইছোঁ কেনেকৈ কৰিম চোৱা প্ৰথমতে তোমালোকে চাবা যিহেতু সংখ্যাকেইটা ডাঙৰ কিবা সংখ্যাই কটাকটি যায় নেকি তলে আৰু ওপৰে এতিয়া চল্লিছ আছে চল্লিছক চাৰিৰে যাব চাৰি দহ গুণ চল্লিছ হ'ব চৌষষ্ঠিকো চাৰিৰে যায় গতিকে আমি কি কৰিম চল্লিছক চাৰিৰে কাটি দিলো কিমান বাৰ যাব চাৰি দহ গুণ চল্লিছ আৰু চৌষষ্ঠি চাৰি ষোল্ল চৌষষ্ঠি হয়নে তাৰপিছত আকৌ চোৱা এতিয়া ইয়াত আছে কি ষোল্ল ইয়াত আছে দহ দুইটাকে দুইৰে যায় যায় নাযায় বাৰু দুই পাঁচ গুণ দহ দুই আঠ গুণ ষোল্ল তাৰমানে আমি কি কৰিম ইয়াক দুইৰে কাটি দিলোঁ দুই কিমান গুণ হয় পাঁচ গুণ ইয়াত পাঁচটো বহাব লাগিব আৰু দুই কিমান গুণ ষোল্ল আঠ গুণ আঠটো বহাই দিলোঁ তাৰপিছত আৰু কটাকতি কৰিব পাৰিম নেকি চোৱাচোন পাৰিম ইয়াত আঠ আছে ইয়াত চৌত্ৰিছ আছে দুইটাকৈ দুই এযায় দুই চাৰি গুণ আঠ দুই সোতৰ চৌত্ৰিছ তাৰপিছত আৰু কটাকতি এতিয়া চোৱা চাৰিৰে সোতৰক নাযায় পাঁচকো নাযায় কিন্তু সোতৰ আৰু একাৱনৰ মাজত হয় নেকি বাৰু হয় সোতৰ তিনি গুণ এতিয়া চোৱা সোতৰ সোতৰক গ'ল এবাৰ আৰু সোতৰ একাৱন্নক কেইবাৰ যাব তিনি সোতৰ যদি তোমালোকে উলিয়াব নোৱাৰা হৰণ কৰি চালেই হ'ল ইয়াত তোমালোকে শৰণ কৰি চাবা একাউন্নক সোতৰ পূৰণ ইয়াত সাত আছে তিনি সাত গুণ একৈছ ছয় কৰি চালেই হ'ল তিনি সাত গুণ একৈশ ছয় কুকুলিব দুই তিনি গুণ তিনি চাৰি পাঁচ একাউণ্ট হৈ গ'ল হয় নে নহয় বাৰু এইটো তোমালোকক মই বুজাবৰ বাবে দি দিছোঁ মুখতে মুখস্থ ৰাখিলে ভাল নেওতাখন মুখস্থ থাকিলে এতিয়া ওপৰত আমি কি কি পালোঁ তিনি পালোঁ আৰু চাৰি পালোঁ তলত কি কি পালোঁ পাঁচ আৰু এক আমি লিখি দিম তিনি পাঁচভাগৰ তিনি পূৰণ এভাগৰ চাৰি একটো লিখিব নালাগে লিখা নিলিখা একে তাৰমানে পাঁচৰ লগত এক পূৰণ হৈ গ'লে পাঁচ এগুণ পাঁচ তিনিৰ লগত চাৰি পূৰণ হৈ গ'লে তিনি চাৰি গুণ বাৰ